नमस्कार सकलोके मोर एनके एडुकेशन चेनेल दिलै आन्तरिक स्वागतम जानाइछो। आजिर ए भिडिओटोत केतिमान महत्वकर बाणी दाङि धरिछो। एतिया भिडिओटोर माजलै जाओ बोला। हाय जीवन जीवने शिक्षा एइ कथाखन कैछिल शिक्षाविद लजे। बंदूकर गुलिये कोनो आदर्शक हत्या करिब नोवारे এই কথাষাৰ কৈছিল ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাই। খং নকৰিবা নিজৰে সৰ্বনাশ হ'ব, অহংকাৰ নকৰিবা পতন হ'ব, ঘিণ নকৰিবা নিজেও ঘিণিত হ'বা, ফাঁকি নিদিবা ফাঁকত পৰিবা, এই কথাষাৰ কৈছিল স্বামী বিবেকানন্দই। ঈশ্বৰে সেইসকলক ঘিণ কৰে যিসকলে নিজেই নিজৰ প্ৰশংসা কৰে, বেণ্ট ক্লিমেণ্টে কৈছিলে কথাষাৰ। প্ৰাথমিক শিক্ষাই জীৱন গঢ়ে, এই কথাষাৰ কৈছিল ডক্টৰ জাকিৰ হুছেইনে। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।